পিংকু দেখো এটা কি আমকে মন মারি বহি আছা হা এ ভাই মন মারার কথা নকবি আৰু মোক মইও কি কম এতই দুখ জানাহে ইমান দিন হল মই পিংকিক লাইন মাৰি আছো কিন্তু পিংকি পাত্তাই নেদে কি হব মোৰ তুই তাকে ইমান চিন্তা কৰি আছা মই থাকতে তই মোৰ লগত যো তোক একবাৰ পিংকিক পতে দিম যো মোৰ লগত অ ভাই তই সঁচাই কৈছা নে মই তোক কোনোবাই নে মিছা কৈ পাইছো নেকি হা যো মোৰ লগত যো যো পিছে যো তই একো নকবি দেই মোৰ কথা যি কব লাগে মই কৈ আছো অ দে তোৰ ওপৰতে ভৰসা আৰু হাই পিংকি নমস্কাৰ হেত চালা যাত্ৰা বেজতি তুমি মোৰ নামটো কেনেকে জানিলা টেলেন হয় টেলেন গোবৰ দেখিলেই গম পাও কোনটো গৰুৱে হাগিছে ছোৱালীৰ গৰুৱে মাত্ৰ মোৰ এইটো আঙুলিৰ কাম চুপ থাক তই কি বকি আছা মানে পিংকি মই এটা কথা তোমাক বহুত দিনৰ পৰা কম বুলি ভাবি আছো কিন্তু কব পৰা নাই কি কথা কৈ দিয়া আকৌ মানে পিংকি শুনিব পাৰিবাতো কোৱাচোন কি কথা আই লাভ ইউ পিংকি মই তোমাক বহুত দিনৰ পৰা ভাল পাওঁ কি কি কৈছা তুমি এইবোৰ আপিটো কলা নেকি নে কেলা সন্দেহে হৈছে দে মোৰ চুপ থাকবি ন তই মানে কেনেকে হ'ব পাৰে ভাল পোৱা যেতিয়া মই তোমাক প্ৰথম দেখিছিলো ৰাতি মোৰ চকুত টোপনি নাই পেটত ভোক নাই দিনে ৰাতি খালি তোমাৰেই কথা ভাবি আছিলো তেতিয়াই হৈ গল তুমি যে মোলৈ চাই এটা মিচিকিয়া হাঁহি মাৰি দিছিলা তেতিয়াই হৈ গল ভাল পোৱা এটা মিচিকিয়া হাঁহিত বাৰু প্ৰেম হ'ব পাৰে নেকি পাগল পিংকি একদম দিল কা কথা কৈ দিলা তই যাবি না এৰতে ন তোক মাৰ লাগে অ পিংকি মই তোমাৰ বাবে পাগল অভদ্ৰ কেইটা ৰাস্তাৰ মাজত এনেকৈ প্ৰপ'জ কৰিব তোমালোকৰ লাজ নালাগে বলা ভণ্টি আমি দুয়ো যাওঁ ৰুকো জানে নেহি দুংগা চা আঁতৰ হ আচ্ছা কচোন পিংকু তোৰ দেউতাৰে কি কৰে আমাৰ দেউতাই খেতিয়ক বিখ্যাত ডাঙৰ খেতিয়ক আচ্ছা পিছে তুমি এটা গৰু কিনি দেখুৱা তেতিয়া তোমাৰ তাত মোৰ ভণ্টিক বিয়া দিম গৰু কিয় মই গোটেই পৃথিৱীৰ আকাশৰ টকা আনি দিব পাৰো তোমাৰ ভণ্টিৰ কাৰণে জাষ্ট মাত্ৰ তুমি তোমাৰ ভণ্টিৰ হাতখন মোৰ তাত দি দিয়া ইমান নালাগে অকল গৰুটো কিনি দেখুৱালেই হ'ব কালি গধূলিলৈকে চাবা গৰু আহি যাব চাওক এতিয়া আঁতৰ হোৱা মই যাওঁ গৰুটো কিনিম বুলি কলি কিন্তু তই গৰু পাবি ক'ত পইচা ক'ত সেইবিলাক তই চব মোৰ ওপৰত এৰি দে তই মাত্ৰ চাহ গৰু মই কেনেকে লৈ আহো তই মাত্ৰ বল মোৰ লগত যো পিছে যো অ ভাই গৰুকেইটা কাৰ কোনটো বগাটো মোৰেই আৰু কলাটো মোৰ হেত কিনো ফাল্টু কৰি থাকা চাহ গৰু এটা দে এই বগাটোৰ দাম কিমান 1,00,000 টকা আৰু কলাটোৰো 1,00,000 টকা তই বগা গৰুটোক কি খুওৱা চাপৰ মল আৰু কলাটোকো একে খুৱাও চাপৰ মল তোৰ গৰু নালগে যাৱে কি বকা